Sing, sing, beach, baby, marile. Dipping, dipping, kope, buku. Pahinili, fuli, se, buku, te. Moro, mor, funaru. Oi, moro, mor, funaru. মানে মই ইমান রাইস দেখি মই ভয় খাই গছো মানে ফার্স্ট টাইম দেখিছো এনেকুৱা রাইস তে যৰ দুইজনে যেতিয়া পারফর্ম কৰা নহয় বা ইমান জোস কৰা হয় দুইজনে মাজত আমি ওআরএস খাও ইলেক্ট্রল এপল ফ্লেভার এ হে কাঁচা তিমি সঙ্গ মায়া গছুমা মায়া গছুমা চাতি বন পানি তিমি বন্দে বন্দে না মোৰ কেনেকুৱা লৰা ভাল লাগে যেতিয়া কোনো পাত্তা নিদি জলদি আছে আহিব পাৰে আজি আমার এই অনুষ্ঠানের অতিথি দুগৰাকীক বহুতে টুইন বুলিও ভুল করে আর কিছু মানে ফ্রেন্ডস বুলিও কব খোঁজে রূপাঙ্কিতা অলংকৃতা নে অলংকৃতা রূপাঙ্কিতা এই কনফিউশন বহুত থাকে সবরে গতি শুধরাই দিও পুনর্বার শেষলৈকে কনফিউশনটা থাকি যায় একো নাই বাৰু কারণ নামটো একে একে হৈ যায় সেইকাৰণে কনফিউশন থাকি যায় মই রূপাঙ্কিতা মই অলংকৃতা আচ্ছা খুব ধুনীয়া লাগিছে দুইগৰাকী ড্ৰেছটো বহুত ভাল লাগিছে তোমাকো ধুনীয়া লাগিছে মই আহি টাইপ কৰিছো আৰু তিনিজনীয়ে ফ্ৰক পিন্ধি আছে মেখেলা চাদৰ ডিপাৰ্টমেণ্ট আৰু নতুন গান এটি মুক্তি লাভ কৰিছে প্ৰেমৰে বেহেলা এবাৰ আমাৰ দৰ্শকে বহুত ধুনীয়াকৈ মৰম দিছে বহুত সুন্দৰকৈ আদৰি লৈছে গীতটি লিখিছিলে আমাৰ বাবে ৰমেন দানা আৰু তেখেতে সুৰ কৰা লগতে খুব সুন্দৰকৈ মিউজিক কৰিছিলে বিজয় শংকৰ দা সিন এটা আছিলে গাড়িখন বেয়া হওয়ার তারপর নেক্সট দিনাখন সচাকৈ গাড়িখন বেয়া হৈ থাকিল গাড়িখনে সাকে ভাবিলে যে মোক প্রথম দিন তহতি বেয়া বুলি দেখালি এটা রম নেক্সট দিনাখন সচাকৈ বেয়া হৈ থাকিল আর মানে বহুত টাইম গৈছে সেইটোৰ কাৰণে সো ভাল ভাল লাগিলে আলটিমেটলি ভিডিওটো কৰি বহুত বেছি ভাল লাগিলে রাইজে ইমান মৰম দিছে আকোৱালি লৈছে বাবে অকে ভাইকে ধন্যবাদ জ্ঞাপন কৰিছো অসমবাসী রাইজক তোকে দেখি পাও ধুনিয়া গানটো গাই আছা দুইগৰাকী মই মুখলে চাই আছো মানে ইমান ধুনীয়াকে দুইজনী মানে দেখিয়ে ভাল লাগে ষ্টেজতো দুইজনী যেতিয়া পাৰফৰ্ম কৰা নহয় বা ইমান জোচ কৰ পৰা আহে দুইজনীৰ মাজত আমি ওআরএস খাওঁ ইলেক্ট্রল এপল ফ্লেভাৰ আৰু কেতিয়াবা এনাৰ্জি যদি কমি থাকে ষ্টেজত তেতিয়া তেওঁলোকে কয় বা ওআরএস খাই অহা নাই নেকি ৰ'ব মই লৈ আনো মানে সেইটো হৈ থাকে আৰু তাৰপিছত অডিয়েঞ্চে ওআরএস এটা দিয়ে খাও ভাল লাগে আৰু ন সেইটো শ্বুটিঙৰ কলে দিয়া আছে হাতত দিয়া আছিলে গৈ পাইছা নাযাওঁ সদায় মিছ হ'বই মানে ন চ' তেনেকে বহুতখিনি মানে লাষ্টৰ ফালে বহুত দিগদাৰ হৈ যায় কেতিয়াবা এনেকুৱা হয় যে এদিনীয়া এদিনত মানে শ্বুটিং কমপ্লিট হ'বই লাগিব আৰু এদিনেই লোৱা যায় ডেট তাৰপিছত টাইমত গৈ নাপাওঁ বহুতখিনি লছ হৈ যায় তাৰপিছত আকৌ নেক্সট দিনা আৰু এটা আৰু এদিন ল'বলগীয়া হয় ত' তেনেকে বহুত খৰচা হৈ যায় পিছত আমি গালিও খাওঁ তাৰপিছত ভাবোঁ নেক্সট দিনা যে নাই আমি ছেকেণ্ড আকৌ যেতিয়া নেক্সট কৰিম তেতিয়া আমি টাইমত যাম কিন্তু নহয় আৰু তেনেকৈ নাই হোৱা ইভেন আজিও দেৰি হৈ যায় একো নাই বাৰু একো নাই অল্ডাৰ চিষ্টাৰ বুলি কয় দুয়োগৰাকীকে এই
শব্দটো অনাৰ সিষ্টাৰ এই নামটো কোনে দিছিলে এই নামটো আসলে আমাক অভিদাই দিছিলে অভিদাক আমি ফেসবুকতে লগ পোৱা মানে যেতিয়া আমি কিবা ফটো আপলোড কৰোঁ অভিদাই সদায় কমেণ্টত দিয়ে ৱণ্ডাৰ চিষ্টাৰ্ছ যিকোনো পষ্টতে সদায় ৱণ্ডাৰ চিষ্টাৰ্ছ তেওঁক দেখি বেলেগেও দিয়ে ৱণ্ডাৰ চিষ্টাৰ্ছ তো তেনেকৈ আমাৰ নামটো কিবা এটা ভাল লাগিলে বা বা কিবা এটা ভাল লাগিছে নামটো তাৰপিছত যে তেনেকৈ মানুহে স্পেচিয়েল থেংকছ দিব বিচাৰিম আমাৰ নামটো দিয়াৰ অভিদা অভি শৰ্মা কাশ্যপ আৰু তোমালোকে যেতিয়া এটা সংগীত মানে বাছনি কৰা কেনেকুৱা ওপৰত কেনেকুৱা থিমৰ ওপৰত তোমালোকে গুৰুত্ব দিয়া বেছি এইটো আচলতে বেলেগ বেলেগ থাকে কনচেপ্ট যে আমি আচলতে যেতিয়া কিবা এটা গীত ওলাব বুলি ভাবোঁ মানে ওলাম বুলি ভাবোঁ তেতিয়া আমি সদায় ভাবি লওঁ যে আগৰ গানটো কেনেকুৱা ওলালোঁ যে অকণমান ডান্স নাম্বাৰ আছিলে দেন নেক্সট গানটো অকণমান অকণমান ডান্স নাম্বাৰতকৈ অকণমান বেলেগ ওলাওঁ নেকি তেনেকুৱা এটা ভাবি পেলাই আমি দুজনী ডিছকাছ কৰোঁ আমি যেনেকৈ টুকাৰি গীত কৰিছোঁ তাৰপিছত হাৰ্ট ব্ৰকেন ছং কৰিছোঁ তাৰপিছত যে ৰোমেণ্টিক কৰিছোঁ যে ডান্সিং নাম্বাৰ মানে আমি বিচাৰোঁ যেন মানে আমাৰ অসমত মানে এনেকুৱা ৰাইজ আছে সকলোৱে সকলোৰে সোৱাদবোৰ বেলেগ বেলেগ আৰু দুইগৰাকীৰ ভিতৰত মানে খং কাৰ বেছি আছে আৰু কথা কথা বেছি কৈ যেন লাগে মই কথা বেছি কয় ন আৰু মই পেক পেক কৰি থাকোঁ আইটো সৰু যে লিফ্ট সৰু থকা মানে কথা বেছি কয় বুলি জানো আৰু সেইকাৰণে বেছি কথা নাই আৰু এই এই খংটো কেনেকুৱা এই খংটো উঠিলে মানে বহুত দেৰি উঠে আৰু এটা বস্তুকে ৰিপিট কৰি থাকে মানে বহুত খং উঠি যায় কিন্তু মোৰ খংটো বহুত ভাল মানে মোৰ খংটো কেনেকুৱা পটককৈ উঠে উঠে বস্তুটো ভাঙে পিছত শেষ ঘটনা হে নাই বস্তুটো যিমান দামী নহওক কিয় ভাঙে ডাইনিঙৰ চেয়াৰ একদম সৰুতে যেতিয়া একদম সৰুতে তেতিয়া কি মনতো নাই মোৰ কথাটো মানে খালি এইটো জানো যে তাইৰ দাঁত ভাঙিছিলো এবাৰ সৰুতে মানে নহ'লে তাইৰ দাঁত নাহিলে আৰু চুলিৰ টানা জানি দুজনীৰে লাগে মানুহে ভাবে আমাৰ কাজিয়াই নালাগে মানে সেইটো মানে কাজিয়াও লাগে আৰু পটককে ভালো হৈ যায় কাৰণ বেলেগ নাই কোনো মাতিবলৈ এতিয়া তাইৰ বাহিৰে ঘৰত কোনো নাই কোনো পাত্তাই নিদিয়ে মানে কথাই নাপাতে গতিকে তাইক সেইকাৰণে মই তুমি সৰু ন কিন্তু এনেকুৱা লাগে যে তেওঁক তুমি কণ্ট্ৰল কৰি থাকা হয় একদম একদম নহয় তাই ডমিনেটিং হয় মানে তাই এতিয়া মৰম লগা হয় আৰু যেতিয়া মুখখন ইনচেণ্ট টাইপ হয় মানুহ ভাবে আৰু তাইক বেচেৰি চাগে বহুত বেচেৰি টাইপ এটা হেৰি আহে ন তোমাৰ কিন্তু নহয় একো বেচেৰি নহয় তাই ডমিনেটিং হয় মোক মানে তাইক দবাই ৰাখে মাতকেও ষ্ট্ৰিক হয় মায়ে মোক সেইটোৱে ডিউটি দিছে সৰুৰ পৰা শিকাইছে যে ঘৰ ভণ্টিক চা কি খাইছে কি নাখাইছে এইবোৰ ঘৰ কিবা বেয়া কাম কৰিলে গালি পাৰিবি এইবোৰ সৰুৰ পৰা শিকাইছে চ' সেইখিনি মানে এতিয়ালৈ চলি আছে আৰু তেনেকে পৰম্পৰা মই যেতিয়া ক্লাছ ছিক্সত আছিলোঁ আৰু তাই ক্লাছ এইটত আছিলে ইয়াতে হৈছিলে নুনমাটি ৰাঙাশ্ৰী ক্লাব তাতে আমাৰ এই সেইকাৰণে গাবলৈ চান্স পাইছিলোঁ জাষ্ট বিকজ মামাৰ চিনাকি হয় চ' তেনেকৈ কৈছে মোৰ ভাগিনীজনীকে মানে তেতিয়া কোনে পাত্তা দিয়ে ন কোনো নামাতে তাৰপিছত এনেকৈ মানে বিহুবিলাকত এপ্লিকেশ্যন দিওঁ তথাপি নামাতে মানে নাপাওঁ এই বিহুক গাব এখনো মঞ্চ নাপাওঁ তাৰপিছত মামাই কৈছে এইবাৰ মোৰ ভাগিনীজনীক গাব দিবি না তাৰপিছত অঁ হ'ব দে হ'ব দে মানে এইপিনে ভয়ো কৰে যে কি কেনেকুৱা বা গায় তাৰপিছত যে একচুৱেলি বাৰ কাৰণে সেইখন মঞ্চ ঠিক কৰিছিলে কাৰণ মোক তাতে অকল নাচিবৰ কাৰণে মানে তাই মই মই গান গাই ইমান ভাল নাপাইছিলোঁ মানে সৰুৰ পৰা
সো তাই গান গোৱাৰ কথা আৰু মই তাইৰ ছাইডত না মানে নাচি থকাৰ কথা আৰু তাৰপিছত যে তেনেকৈ ঠিক হৈছিলে মই সেইকাৰণে বেলেগ দুজনী বেলেগ বেলেগ কাপোৰ মই কিবা জিলিক মিলিক তেনেকুৱা ডান্সৰ কাপোৰ এযোৰ পিন্ধি গৈছোঁ তাই ধুনীয়াকৈ এযোৰ ছালৱাৰ পিন্ধি গৈছে গান গাব তাৰপিছত সেই মানে সেই সময়ত যেতিয়া তাই উঠিব ষ্টেজত তেতিয়া তাই কৈছে যে মই গাব নোৱাৰিম অকলে মোৰ ভয় লাগিছে মানে মই ইমান ৰাইজ দেখি মই ভয় খাই গৈছোঁ মানে ফাৰ্ষ্ট টাইম দেখিছোঁ এনেকুৱা ৰাইজ তো যেতিয়া ভয় খাই গ'লোঁ মই তাইক ক'লোঁ যে তইতো শুনিয়ে আছিলি মোৰ লগত গানকেইটা প্ৰেক্টিচ যিহেতু কৰি আছ তইও গাই দে মোৰ লগত তাই কৈছে যে নাই নাই মই নাচিব আহিছিলোঁ নাচিনে মই নাচি নাচি গান গাম তো তাই মানে কি হ'ল ষ্টেজত নাচি নাচি গান গালে আৰু মই এনেই থিয় হৈ গান গালোঁ তো যেতিয়া শেষ হ'ল আমাৰ শ্ব'খন অডিয়েঞ্চে গোটেই তাইক মৰম দিলে এনেকৈ সৰু আছিলোঁ আৰু তাইতকৈ সৰু আছিলোঁ কাৰণে চাগে চাপ মানে তেতিয়াতো চাপ তেতিয়া পূৰা গম পায় আৰু কোনজনী সৰু এতিয়াতো গম নাপায় এতিয়া ভাবে মই ডাঙৰ কিন্তু তেতিয়া গম পাইছিল আৰু তাইতকৈ চাপৰ যদিহে সৰু হ'ব অভিয়াছলি তাৰপিছত মোক এনেকৈ সৰু পাই পেলাই মোক এনেকৈ উঠাই দিছে আৰু তাৰপিছত মোৰ ভাবিছোঁ মই মানে ভাবিছোঁ যে বাকী ভাল লাগে দেখোন মানে ইমান মৰম পায় মানে গান গালে তো তেতিয়াৰ পৰা মোৰ বহুত মানে হেৰি আহি গ'ল মানে গান গাম একেলগে গোৱাত আৰু তাৰপিছত তেওঁলোকেই আমাক মাতিছে মানে এইবাৰ ইনভিটেশ্যন যে তোমালোকে তেনেকৈ মাতিলে তাৰপিছত তেনেকৈ আৰম্ভ হৈছে আৰু লাহে লাহে এনেকৈ এখন মানে সেইদিনাখন যদি মই ভয় নাখালো হয় আলংকৃতা ৰূপাংকৃতা একেলগে গান নাগালে হয় তাই ডান্স কৰি থাকিলে হয় মই গানে নাগালো হৈছে মই গান গাই থাকিলো বিকজ মোৰ গানত মনেই নাছিলে এই অডিয়েঞ্চে মৰম দিয়াৰ কাৰণে মোৰ সেইটো মানে মই ফিল কৰিছোঁ সেইদিনাখন তোমালোকৰ এটা গান মোৰ খুব ভাল লাগে माया गर छो महा चटनी बन पानी तिमी भन्दे बन्दे ना ए गचा मनै तिम्रो माया चेहिन्छ माया चेहिन्छ किन तिमी यति मलाई दुख दिएका ক্ৰাছ আছিল নে কলেজত আচলতে যিবোৰ ক্ৰাছ থাকে তেওঁলোকে পাত্তা নিদিয়ে আমি কেতিয়াও নামাতো কিন্তু মনৰে মনতে ভিতৰতে মানে ৰাখোঁ আৰু যে অঁ এজন ভাল লাগিছে মোৰ কেনেকুৱা ল'ৰাক ভাল লাগে যেতিয়া কোনো পাত্তা নিদি সেইজন ল'ৰাৰ ওপৰত মানে যায় চকু যায় আৰু এজন আছিলে ল'ৰা আমাৰ স্কুলত সেইজন ল'ৰাৰ প্ৰতি মানে গোটেই স্কুলখনৰ ছোৱালীৰে ক্ৰাছ মানে ন এৰো আছিলে মোৰো আছিলে গোটেই স্কুলখনৰে সি কাকো পাত্তা নিদিয়ে মানে সেইকাৰণে আৰু টপাৰো আছিলে স্কুলৰ ক্ৰাছটো একে আছিলে বাকী কলেজৰ তাই কৈছিলে যে আমাৰ কলেজত কেইটামান বহুত ধুনীয়া ল'ৰা কিন্তু তাহাঁতি কাকোৱে নাচায় ছোৱালীক তেতিয়া আৰু ভাল লাগে মানে কাকো নাচায় ভণ্টিক নকবা কিন্তু দেই মানে মোক প্ৰথমতে প্ৰপ'জ কৰিছে সেইজন ল'ৰা নো কোৱাৰ পিছত এইটাত আহি গৈছে আকৌ এই যদি নো কয় মোৰ তাত আহি যায় আৰু সেই চেম ল'ৰা আৰু একদিনতে মানে এনেকুৱা নহয় যে বহুত বোলে তাৰ বোলে গভীৰ প্ৰেম মানে এতিয়া প্ৰেমটো হেৰি হ'ল সেনেকুৱা নহয় সেইটো আৰু এনেই আৰু খেল ধেমালি চ' সেইটোত বিশ্বাস নকৰোঁ আমি আচল প্ৰেমক মানে বেছি ছাপৰ্ট কৰোঁ যদি আছে আহিব পাৰে এইটো অহা নাই হেৰি সঁচা প্ৰেম নাই মানে লাইফত এই সঁচা প্ৰেম লাগে ন মানুহৰ সঁচা প্ৰেমটো নাই সঁচা প্ৰেমটো পালে হৈ যাব আৰু টুকাৰি গীতো গাইছে ন এনেকৈ শুনা পানী টুকাৰি গীত যমুনাৰ ধৌ দেখি ৰাধা পাৰত বহি মথুৰা হাতৰ
লৈ যা। এইখিনিতে এটা কথা মনলৈ আহিছে, দুইজন যে সৰু হৈ আছিলা, স্কুল যাবলৈ কোনে বেছি বেয়া পাইছিলা? মই নেকি? বহুত নখৰা মানে, তাইৰ স্কুলেই হওক, গানৰ স্কুল হওক, গানৰ স্কুল যিয়ে স্কুল নহওক কিয়, সদায় নখৰা আমি তাইৰ চলিছিলে, মানে শুই থাকে বহুত দেৰিলৈ, কুম্ভকৰ্ণ আছিলে আমাৰ ঘৰৰ, পেট বিষয় এক্টিং, সদায় আজি দাঁতৰ বিষ, আজি মাথাৰ বিষ, এইবোৰ মানে বহুত বাহানা আছে গানৰ স্কুলত বিশেষকৈ। গান বহুত বেয়া পাইছিলো চ' তেতিয়া মানে মই, সেইকাৰণে যেতিয়া আমাক প্ৰথমে দুজনীকে দিছিলে দিওঁতে, মই নিশিকিলোঁ মানে, আধাতে ৰৈ গ'ল। তো তাই মোতকৈ ছিনিয়ৰ হৈ গ'ল গানত, মই হেৰি মানে এৰি দিলোঁ। তাৰপিছত যেতিয়া সেই ইনচিডেণ্টটো হ'ল, তেতিয়াৰ পৰা আকৌ মোৰ ইণ্টাৰেষ্ট আহি গ'ল, তেতিয়া ভালকৈ কৰিছোঁ আৰু। কিন্তু আগতে মই সেইবোৰ কৰোঁ ন, মানে পেটৰ বিষ, মূৰৰ বিষ, সেইবোৰ এক্টিং চলিছিল, বাহানা বহুত চলিছিল। এইবোৰ কি কিবা গিফ্ট দিছেনে তুমি পাহৰিব নোৱাৰা একদম, মানে যিটো নেকি খুব ভাল লাগিছে? অঁ, মই তাই সৰুতে জাষ্ট ষ্টাৰ্ট কৰিছে এটা গ্লাছ পেইণ্টিং, চ' প্ৰথম গ্লাছ পেইণ্টিংটো তাই মোৰ কাৰণে বনাইছিলে, মানে হেৰি এতিয়াও আছে, ফ্ৰম তেতিয়া ক্লাছ ফ'ৰ মানত আছিলে আৰু তাই। হেপী বাৰ্থডে ৰিকি ফ্ৰম কুকি, তাইৰ ঘৰত মানে নাম কুকি, মোৰ নাম ৰিকি, সেইটো এতিয়াও থৈ দিছোঁ মই ধুনীয়াকৈ, বহুত ধুনীয়াকৈ। আৰু মোৰ বাৰ্থডেত আৰু এটা বস্তু দিছে, মানে তাই দিয়া নাই কিন্তু তাই মানে মা পাপাক কৈছে আৰু দিবলৈ মোক, চাইকেল এখন, য়েল্ল' চাইকেল। সেইটোৰ নিচিনাও মোৰ লাইফত মানে বেষ্ট গিফ্ট নাইয়ে, মানে কোনো দিব নোৱাৰে। এখন সৰু চাইকেল আছিলে, মানে মই বহুত ভাল পাইছিলোঁ চাইকেল চলাই, চ' সেইটো ইঞ্চিডেণ্ট মোৰ এতিয়াও মনত পৰে। মই শুই আছিলোঁ বিচনাত, তাৰপিছত তাই মোৰ এনেকৈ চকুত পাই, চোৱা চোৱা চাইকেল আহিছে, দুজনীয়ে সৰু মানে, দুই বছৰ মাত্ৰ, চ' বহুত ভাল লাগে আৰু। দুইগৰাকীয়ে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰি ৰাখিছা গানৰ ক্ষেত্ৰত? আছে ঢেৰ আছে, এতিয়া কৈ দিলে নজৰ লাগে আৰু এনেকৈ বৰ কৈছিলে নোৱাৰিলি কৰি, সেইকাৰণে বেছি ক'ব নালাগে, কৈ মৰিব নালাগে। পৰিকল্পনা আছে বাৰু, বহুত আছে, লাইক বেলেগ বেলেগ অকণমান ভাবি থৈছোঁ, বেলেগ বেলেগ গানৰ কাম ভাবি থৈছোঁ অকণমান, যেনে আমাৰ দুজনীৰ কিবা কিবি ডিছকাছ চলি থাকে, আমাৰ ৰাতি বহুত ডিছকাছ কৰোঁ, আমি ৰাতি নুহোঁ সেইবোৰ কৰি থাকোঁ। মাহঁতে কেতিয়াবা ৰাতি, মাহঁতৰ টোপনি হৈ যায়, তাৰপিছত যে কেতিয়াবা তিনিটা চাৰিটামানত সাৰ পাই যায়, আহে ফুচ ফুচ গালি গালি দিয়ে বহুত, তেতিয়াহ'লে ডিছকাছ কৰি থাকোঁ ৰাতি। আৰু ৰাতি কিবা মানে ব্ৰেইনটো কাম কৰে, ব্ৰেইনটো বেছি কাম কৰে ৰাতি, এইটো বহুত ধুনীয়া ধুনীয়া আইডিয়া আহি যায় ৰাতি, নাজানো ক'ৰ পৰা ৰাতি আহে শোৱাৰ টাইমত, এনেই হ'লে নাহে। দুজনী শুই থাকি মানে পটককৈ কিবা এটা আইডিয়া আহিছে না, লাইট চাই চলে দেব আইডিয়া ভাবোঁ, আকৌ প্লেন কৰোঁ, গোটেই ৰাতি হৈ যায়, কেতিয়া ৰাতি হৈ গ'ল গমেই নাপালোঁ। মা আহিলে ৰুমলৈ, তহঁতে গোটেই ৰাতি শুৱাই দে, নাই কোৱা এতিয়াহে শুওঁ ভাবি, ৰাতিখনে গোটেই প্লেন চলে। চ' আছে বহুত পৰিকল্পনা, সেইখিনি এতিয়া কৈ নিদিওঁ, আমাৰ ৰাইজলৈ থৈ দিছোঁ, আগুৱাই নি থাকিম, ৰাইজে মৰম দি থাকিলে ভাল লাগিব। আৰু শেষত দুয়োগৰাকী একেলগে দুয়োগৰাকীৰ কণ্ঠ আৰু এটা গান শুনিব বিচাৰিছোঁ। ঠিক আছে, কপৌটোৱে গাই দিছোঁ নতুন গান যিহেতু। কপৌ ফুলিল, তগৰ ফুলিল, ফুলিল খেতেকী ফুল, বহাগৰ বিয়লি উদুলি মুদুলি সুবাসে আমোল মোল, মোৰে হোম চেনাই হোম আজি মনো চাতন, কেতিয়া আহিবি তই নহলা, মুখতে নাচনি সাজতে ৰৈ আছো তোলৈকে মই আহা। খুব ভাল লাগিলে তোমালোক দুয়োগৰাকী আমাৰ অনুষ্ঠানলৈ আহিলা আৰু সময় দিলা, বহুত বহুত আমাৰ খুব ভাল লাগিলে, আকৌ আহিবা। থ্যাংক ইউ, আকৌ লম ইন্টারভিউ নিশ্চয় নিশ্চয়।